মাজবাত আৰক্ষীৰ অভিযানত 43 কেজি ভাংসহ দুখন মটৰচাইকেল জব্দ। ওদালগুৰি জিলাৰ মাজবাত আৰক্ষীয়ে যোৱা নিশা পুনৰ অভিযান চলাই ভাংসহ মটৰচাইকেল জব্দ কৰিবলৈ সমৰ্থ হয়। জানিব পৰা মতে বিশেষ সূত্ৰৰ খবৰৰ ভিত্তিত মাজবাত আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সঞ্জয় কুমাৰ দুবে, এছ আই কুশল চন্দ্ৰ নাথ আৰু লালপানী আৰক্ষী চকীৰ আই চি ভাস্কৰ বৰাৰ লগত যোৱা এটা আৰক্ষী দলে অভিযান চলাই অসম অৰুণাচল সীমান্ত এলেকাৰ দক্ষিণ নাহেৰুৱা গাঁৱৰ পৰা 43 কিলোগ্ৰাম ভাংসহ দুখন মটৰচাইকেল জব্দ কৰে। আৰক্ষী সূত্ৰে প্ৰকাশ যে ভাং বিচাৰি অভিযান চলাই থকা সময়তে অৰুণাচল দিশৰ পৰা দুখন মটৰচাইকেলত প্লাষ্টিক বস্তাত ভাং বজাই কৰি আনি থকা অৱস্থাত নাহেৰুৱা গাঁৱত আৰক্ষীক প্ৰত্যক্ষ কৰি ভাং সৰবৰাহকাৰীয়ে আধা ৰাস্তাতে ভাংসহ মটৰচাইকেল দুখন এৰি আন্ধাৰৰ সুযোগ লৈ পলায়ন কৰে। পিছত মাজবাট আৰক্ষীয়ে AS-12V-8404 আৰু AS-13N-3157 নম্বৰৰ দুখন বাজাজ পালচাৰ মটৰচাইকেলসহ ভাংখিনি মাজবাট থানালৈ লৈ আহে। এই সংক্ৰান্তত মাজবাট আৰক্ষীয়ে 21/24 নম্বৰত এটা কেছ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে। মাজবাট আৰক্ষীয়ে জব্দ কৰা ভাংখিনিৰ আন্তঃৰাজ্যিক বজাৰ মূল্য প্ৰায় 21,50,000 টকা হ'ব বুলি মাজবাট আৰক্ষীয়ে জানিবলৈ দিয়ে। নৰ্থ ইষ্ট লাইভ টুডে মাজবাট।